নিদিব, আমি মিচিং মানুহ হয়, আমাক সকাল হ'লে আমাক ফটিকা লাগে, কেনেকৈ আপুনি এখন আমি কৰি ধুমা প্ৰসাদ লাগে, আমাকো ফটিকা লাগে, ৰ মা মিচিং মানুহ, আমাক সকাল হ'লে আমাকো আমি হেৰি নহয় মানে আনক আনক নিজে খাওঁ খাওঁ আনক কিনো নহ'লে কেনেকে ধৰণৰ আমি হেৰি নহয় মানে আনক আনক নিজে খাওঁ খাওঁ আনক কিনো নহ'লে কেনেকে ধৰণৰ আমি হেৰি নহয় মানে আনক আনক নিজে খাওঁ খাওঁ আনক কিনো নহ'লে কেনেকে ধৰণৰ আমি বিচাৰি